বানৰ পাছতে মাজুলীত খহনীয়াৰ সংহার কৰতিপাৰ পঞ্চায়তৰ মিছামৰা আৰু সেৰেপাই খোৱা অঞ্চলত হুৱনখিৰিৰ খহনীয়াই ভয়ংকৰ ৰূপ লৈছে খহনীয়াত জাহ গৈছে মাত্ৰ এটা বছৰ পূৰ্বে দিয়া জিঅ'বেগৰ স্পাৰ হুৱনখিৰিৰ খহনীয়াৰ এনে ৰূপত ত্ৰস্তমান ৰাইজে সুৰক্ষা বিচাৰি প্ৰতিবাদত নামিছে গাঁওবাসীৰ অভিযোগ অনুসৰি সুৰক্ষাৰ বাবে যেনেদৰে কাম কৰিব লাগিছিল তেনেদৰে কাম কৰা নাই ঠিকাদাৰৰ গাফিলতিৰ বাবেই 1600 মিটাৰৰ 10 কোটি টকীয়া সুৰক্ষাৰ আঁচনি সোৱণশিৰিত জাহ গৈছে মিছামৰা আৰু চেৰেপাই খোৱা গাঁওবাসীৰ হুংকাৰ খহনীয়াৰ পৰা অঞ্চলটো সুৰক্ষা দিয়ক অন্যথা অনাগত লোকসভা নিৰ্বাচন পঞ্চায়ত নিৰ্বাচন বৰ্জন কৰিব গাঁওবাসীয়ে ঠিকাদাৰক গভৰ্ণমেণ্টে কাম কৰিব দিয়াৰ পাছত ইয়াত যিটো ধৰণৰ নিম্নমানৰ কাম কৰি গৈছে যিমানখিনি আমি সপোন আছিলে এই আমাৰ জেগাটো সুৰক্ষিত হ'ব কিন্তু আমি এই ধৰণৰ আমি পোৱা নাই ভণ্টি পীয়ূষ হাজৰিকাদেৱে নিজে চাই ইয়াত 10 কোটি টকা অনুমোদন কৰা হৈছে তেওঁ 10 কোটি টকা অনুমোদন কৰাৰ বিপক্ষে আজি 1 কোটি টকাও ঠিকাদাৰে কাম কৰা নাই নকৰাৰ কাৰণে আজি চপৰা চপৰিকে পৰি গৈছে অৱস্থা এতিয়ালৈকে শাসন কাম কৰি আছে এতিয়ালৈকে সম্পূৰ্ণ হোৱা নাই এইটো কাৰণে আমাৰ মিছামৰাবাহীক এতিয়ালৈকে গঢ়াটো সম্পূৰ্ণ নোহোৱাৰ কাৰণে এতিয়া গড় ভাঙি ছিঙিব লগা হৈছে আৰু খেতি বাতিও এতিয়ালৈকে ৰোৱা ৰোৱা আদায় হ'ল মাজুলীৰ পৰা ভাস্কৰ জ্যোতি কটকী নিউজ 18 অসম নৰ্থ ইষ্ট